গণিত শ্রেণী প্রথম পাঠ নং সাত সময় ছাত্র ছাত্রী সকল আজি আমি সময়ের বিষয়ে আলোচনা করিম। তার আগতে আমি চাই লো আহা আর্যনি একটা কবিতা আবৃত্তি করেছে, কবিতাটো আমি প্রথমে শুনি লো। কাহিলি পোয়াতে শুনো চৰাই হল আমার বিছনার পৰা উঠিয়ে সাফা করু দাঁত জল পান খাই ফলি পুথি হাতত লওঁ গা পা ধুই আমি পোহাশালীলৈ যাওঁ ঘৰলৈ ঘূৰি আহি হাত মুখ ধুওঁ খাই বৈ লগৰীয়াৰ লগত খেলিবলৈ যাওঁ। ছাত্র ছাত্রী সকল তোমালোকে নিশ্চয় সময়ের এটি সরু আভাস এই কবিতাটি পালা। আহাসন আমি এবার শ্রেণীকোঠাল যাও। শ্রেণীকোঠাত রমে বাইদু তোমালক আর ভালক সময়ের বিষয়ে বুঝাই দিব। মরমর ছাত্র ছাত্রী সকল তোমালকর ভালনে? ভাল বাইরে। আজি আমি সময়ের বিষয়ে আলোচনা করিম দেই। হব বাইদেউ। বাৰু কোৱাচোন পল, তুমি শোৱাৰ পৰা উঠি কি কি কাম কৰা? বাইদেউ মই শোৱাৰ পৰা উঠি দাঁত ব্ৰাছ কৰোঁ, তাৰপিছত মই গা ধুওঁ, ৰাতিপুৱাৰ আহাৰটো গ্ৰহণ কৰোঁ, আহাৰ গ্ৰহণ কৰাৰ পিছত মই স্কুললৈ যাবলৈ সাজু হওঁ। পল তুমি বহুত ধুনীয়া কাম কৰা দেখোন। এতিয়া তুমি কোৱাচোন তুমি দিনৰ ভাগত তুমি কি কি কাম কৰা? বাইদেউ মই স্কুলত লিখা পঢ়া কৰোঁ, তাৰপিছত মই স্কুলত দিয়া দুপৰীয়াৰ আহাৰটো মই গ্ৰহণ কৰোঁ, তাৰপিছত ঘৰলৈ আহি মই হাত ভৰি ধুই মই ভাত খাই মই লগৰীয়াৰ লগত খেলিবলৈ যাওঁ। বঢ়িয়া তুমি তুমি দুপৰীয়া স্কুলত দিয়া আহাৰ গ্ৰহণ কৰা, ঘৰলৈ গৈ তুমি লগৰীয়াৰ লগত খেলিবলৈ যোৱা, বহুত ভাল দেই। লগতে যে তুমি পঢ়া লিখাও কৰা। এতিয়া তুমি কোৱাচোন অৰুণ, তুমি কি কি কাম কৰা ৰাতিৰ ভাগত? বাইদেউ মই ৰাতিৰ ভাগত মই পঢ়োঁ, পঢ়ি লৈ মই মা দেউতাৰ লগত আহাৰ খাওঁ, আহাৰ খাই লৈ মই শুই যাওঁ। বঢ়িয়া, বহুত ভাল দেই অৰুণ, তুমি যে সন্ধিয়া কিতাপ পঢ়া, বহুত ভাল অভ্যাস জানানে। বাৰু ছাত্ৰ ছাত্ৰীসকল এতিয়া কোৱাচোন তোমালোকে বন্ধৰ দিনত কি কাম কৰি বেছি সময় কটোৱা? বাইদেউ মই বাৰ লগত আমি পিন্ধা কাপোৰখিনি ধুওঁ, মা দেউতাক সৰু সৰু কামত সহায় কৰি দিওঁ আৰু লগৰীয়াৰ লগত খেলো। বঢ়িয়া দেই, ধন্যবাদ বাইদেউ। ছাত্ৰ ছাত্ৰীসকল শ্ৰেণীকোঠাত ৰুমি বাইদেৱে তোমালোকক তোমালোকে বিভিন্ন সময়ত কৰা কামবোৰৰ সহায়ত সময়ৰ ধাৰণা দিলে। তোমালোকে নিশ্চয় বুজি পাইছা। আজিলৈ আমি পাঠটি ইয়াতে সমাপ্ত কৰিছো। আগলৈ আৰু ইয়াৰ বিষয়ে বিতংকৈ জানিবলৈ চেষ্টা কৰিম। ধন্যবাদ।